नमस्कार छात्र छात्री पोनप्रथम मोर चेनेल तुम लोग स्वागत जानसो आज एट नतुनक पाठ आरम्भ कर आगत तुम लोग गुतवपूर्ण कथा कब विचार स्टाडी विथ लिजाए चेनेल बेसिभाग शंकरदेव शिशु विद्या निकेतन संगठित पाठ्यक्रम ऊपर भिडिओ दिया है जाते तुम लोग सुविधा है निकेतन उपरीओ यह माध्यम जरिए और अलग तुम लोग ज्ञान अर्जन करा सरकारने এই চেনেলটোৰ জৰিয়তে শংকৰদেৱ শিশু বিদ্যা নিকেতনৰ পাঠ্যক্ৰমসমূহৰ ওপৰত ভিডিঅ'বোৰ দিওঁ আৰু শংকৰদেৱ শিশু বিদ্যা নিকেতনৰ যিবোৰ পাঠ্যক্ৰম সেই পাঠ্যক্ৰমবোৰ একেই সেইটোকে তাৰ প্ৰশ্ন উত্তৰবোৰো একেই হ'ব প্ৰায় কিন্তু সকলোৰে বুজনিবোৰ বেলেগ হয় মই যিমান পাৰোঁ তোমালোকৰ সুবিধাৰ্থে ভিডিঅ'বোৰ দিবলৈ প্ৰয়াস কৰোঁ আশা কৰিছোঁ তোমালোকৰ এই চেনেলটোৰ জৰিয়তে অলপ হ'লেও যাতে সুবিধা হৈছে সেয়েহে যিমান পাৰোঁ মই ভিডিঅ' দি থাকিবলৈ চেষ্টা কৰিম তোমালোকে মোৰ এই ভিডিঅ'বোৰ চাবলৈ নাপাহৰিবা যদি ভিডিঅ'বোৰ ভাল পোৱা তেন্তে লাইক এটা মাৰি দিবা আৰু তোমালোকৰ ফ্ৰেণ্ডছবোৰক মোৰ লিংকবোৰ শ্বেয়াৰ কৰিবা আৰু যদি তোমালোক মোৰ এই চেনেলটোত নতুনকৈ আহিছা তেন্তে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিবা চ' আজি যিটো পাঠ আমি আৰম্ভ কৰিম সেইটো হৈছে ক্লাছ এইটৰ দ্য গ'ল্ডেন এপলছ সোণালী আপেল দিন দ্য কিং অফ অল গডছ হেড এ চান কল্ড ব্ৰাঘি He was a handsome youth. He sang so sweetly that he was known as the god of song and poetry. Odin hoise devota hokolor roja. Teor ejon putra hontan asil, jar naam asil Bragi. Bragi dekhibole khub huoni asil. He sang so sweetly that he was known as the god of song. Bragi khub sundor ko gaan gaisil, orthat teor ji kontho he kontho asil phulolito. He karone teo ki koa hoy? The god of song and poetry. সংগীত আৰু কবিতাৰ ভগৱান ব্ৰাগি ডিড নট স্পেণ্ড অল হিজ টাইম ইন এছগাৰ্ড দ্য হোম অফ দ্য গডছ উইচ লে ফাৰ এভ'ভ দ্য আৰ্থ হি লাইক টু ৱাণ্ডাৰ ফাৰ এণ্ড ৱাইড অল অভাৰ দ্য ৱৰ্ল্ড ব্ৰাগিৰ যিখিনি সময় তেওঁ সেই গোটেইখিনি সময় কেৱল মাত্ৰ এছগাৰ্ড অৰ্থাৎ ভগৱানৰ থকা ঠাই এছগাৰ্ড এছগাৰ্ডত তেওঁ সময় বেছিভাগ সময় অতিবাহিত কৰা নাছিল এছগাৰ্ড ক'ত আছে কৈছে উইচ লে ফাৰ এভ'ভ দ্য আৰ্থ পৃথিৱীৰ উপৰি ভাগত অৰ্থাৎ স্বৰ্গ হি লাইক টু ৱাণ্ডাৰ ফাৰ এণ্ড ৱাইড অল অভাৰ দ্য ৱৰ্ল্ড আৰু ব্ৰাগিয়ে কি কৰি ভাল পাইছিল গোটেই পৃথিৱীখন ভ্ৰমণ কৰি ভাল পাইছিল ওৱান ডে হি ছেট ইন এ ব'ট অন এ পিচফুল ৰিভাৰ ছিংগিং হিজ চুইট ছংছ জাষ্ট দেন হি চ আইডেন দ্য ডাটাৰ অফ ওৱান অফ দ্য ডোৱাৰ্ভছ কামিং একৰছ দ্য মিড' এদিনাখন ব্ৰাগিয়ে কি কৰিছিল এখন শান্তিপূৰ্ণ নদীৰ ওপৰত নাও এখনত বহি সুমধুৰ কণ্ঠেৰে গান গাই আছিল আৰু সেই সময়তে কাক দেখা পাইছিল সেউজীয়া ঘাঁহনিৰ মাজেদি এজন বাউনাৰ জীয়েক আইডেন আহি থকা দেখা পাইছিল দ্য ডোৱাৰ্ভছ ৱেৰ স্মল এণ্ড আগলি বাউনাসকল দেখিবলৈ কেনেকুৱা কৈছে চুটি চাপৰ আৰু দেখিবলৈ বেয়া দে লিভ ইন ডাৰ্ক কেভছ বিনিথ দ্য আৰ্থ আৰু তেওঁলোকে ক'ত বাস কৰে মাটিৰ তলত অন্ধকাৰ গুহাত দে স্পেণ্ড অল দিয়াৰ টাইম মিনিং দ্য গ'ল্ড হিডেন ইন আৰ্থ আৰু তেওঁলোকৰ যিখিনি সময় সেই সময়খিনি কিহত অতিবাহিত কৰে দ্য গ'ল্ড হিডেন ইন আৰ্থ পৃথিৱীৰ ভিতৰত লুকাই থকা সোণবোৰ খান্দি থাকোঁতে তেওঁলোকে সময়বোৰ অতিবাহিত কৰে ইডেনছ ফাদাৰ এণ্ড ব্ৰাদাৰ্ছ ৱেৰ অল লাইক আদাৰ ডোৱাৰ্ভছ বেণ্ট এণ্ড আগলি ইডেনৰ দেউতাক আৰু ককাইক ভাইক দেখিবলৈ কেনেকুৱা কৈছে আন বাওনাসকলৰ দৰে একেই আগলি মানে দেখিবলৈ বেয়া কুজা আৰু চুটিচাপৰ দে কুড নেভাৰ কাম টু দ্য ছাৰ্ফেচ অৱ দ্য আৰ্থ বাই ডে আৰু সিহঁতে কি কৰে তেওঁলোকে দিনৰ ভাগত ওলাই নাহে অৰ্থাৎ ফৰ এ ৰে অফ ছানলাইট উড হেভ টাৰ্ণ ডেম টু ষ্টন যেতিয়া তেওঁলোকৰ গাত সূৰ্যৰ ৰশ্মি পৰে তেতিয়া তেওঁলোকে কিহলৈ পৰিণত হয় শিললৈ পৰিণত হয় সেয়েহে তেওঁলোকে দিনৰ ভাগত ওলাই নাহে পৃথিৱীলৈ অনলি ইডেন ৱাজ ডিফাৰেণ্ট কেৱল ইডেন বেলেগ আছিল চি ৱাজ বিউটিফুল এণ্ড জেণ্টল এণ্ড কাইণ্ড হাৰ্টেড তাই দেখিবলৈ ধুনীয়া ভদ্ৰ আৰু খুব কোমল অন্তৰ আছিল চি কুড ৱাক এবাউট এমং দ্য ট্ৰিজ এণ্ড ফ্লাৱাৰ্ছ ইন দ্য ডে লাইট এণ্ড ন' হাৰ্ম কুড কাম টু হাৰ আন ডোৱাৰ্ভছসকলৰ দৰে ইডেন নাছিল সেয়েহে তাই কি কৰিব পাৰিছিল দিনৰ ভাগতো তাই ওলাই ফুৰিব পাৰিছিল আৰু সূৰ্যৰ ৰশ্মিয়ে তাইক কোনো ক্ষতি কৰা নাছিল ৱেন ব্ৰাগি চ' হাৰ হি ফেল ইন লাভ উইথ হাৰ এট ৱান্স
আৰু যেতিয়া ব্ৰাগিয়ে তাইক দেখিছিল তেতিয়া ব্ৰাগিয়ে প্ৰথম দেখাৰ লগে লগে তাইৰ প্ৰেমত পৰিছিল হি টুক হাৰ উইথ হিম টু এজগাৰ্ড এণ্ড দেয়াৰ দে ৱেৰ মেৰিড আৰু ব্ৰাগিয়ে তেতিয়া কি কৰিছিল তাইক এজগাৰ্ডলৈ লৈ গৈছিল এজগাৰ্ড হৈছে ভগৱানসকলৰ বসবাস কৰা ঠাই আৰু তাতে তেওঁলোকে কি কৰিছিলে বিবাহ পাকত আবদ্ধ হৈছিলে Eden was given the charge of the golden apples which the gods and goddesses had to keep themselves everlastingly young and immortal. আৰু তেতিয়া কি কৰা হৈছিল ইডেনক দায়িত্ব দিয়া হৈছিল কিহৰ দায়িত্ব গোল্ডেন এপলছবোৰৰ তত্বাৱধান কৰাৰ দায়িত্ব প্ৰদান কৰিছিল গোল্ডেন এপলছ মানে হৈছে যিবোৰ এপল খাই ভগৱান বা দেৱতাসকলে কি হৈ থাকে এভাৰলাষ্টিংলি মানে চিৰকাললৈকে তেওঁলোকে ইয়ং ডেকা হৈ থাকে আৰু অমৰ হৈ থাকে উইদাউট দ্য গল্ডেন এপলছ দে উড হেভ গ্ৰ'ন অ'ল্ড এণ্ড ডাইড জাষ্ট লাইক মৰ্টেলছ গল্ডেন এপলছৰ অবিহনে তেওঁলোক কেনেকুৱা হৈ পৰে কৈছে অ'ল্ড মানে তেওঁলোকৰো বয়স বাঢ়ি আহে আৰু মৃত্যুবৰণ কৰে জাষ্ট লাইক মৰ্টেলছ আমাৰ দৰে Once Odin and two of the other gods, Loki and Hönir, were traveling through the world looking for adventure. Odin asil kun? Ami prathom paragraph tot paisilo Odin asil Bragir deutak. Edina kun Odin aru teor logot aru dujon devota ta ghotonar sandhanot teoloke gote prithibikon bhraman korisil. Tired and weary after a long travel, they came to a herd of deer in a valley. Aru digholiya bhramanor folot teoluk khub টায়াৰ্ড হৈ পৰিছিল খুব ভাগৰুৱা হৈ পৰিছিল আৰু তেতিয়া তেওঁলোকে সেই তাতে কি দেখিছিল এজাক ডিয়েৰ মানে হৰিণা আৰু তেতিয়া তেওঁলোকে কি কৰিছিল দে ডিচাইডেড টু কিল এ ডিয়েৰ কুক এণ্ড ইট এণ্ড দেন ৰেষ্ট তেওঁলোকে কি কৰিব সেই হৰিণাখিনিৰ মাজৰ পৰা এটা হৰিণা তেওঁলোকে মৰাৰ সিদ্ধান্ত কৰিছিল তাৰপাছত সেই মাংসখিনি তেওঁলোকে সিজাব খাব আৰু আশ্ৰয় ল'ব They made a fire of logs and put the deer over the flames, but it would not cook. At last, Odin said, "There is some evil power here, which wishes us harm." আর তেওঁলোকে যেনে কৈ সিদ্ধান্ত গ্ৰহণ কৰিছিল, হেনে কৈ তেওঁলোকে এই হৰিণা জাগৰ পৰা এটা হৰিণা তেওঁলোকে বধ কৰিছিল। তাৰ পাছত তেওঁলোকে কি কৰিছিল? খৰি এবৰ গুটাই তেওঁলোকে জুই লগাইছিল আৰু তাৰ ওপৰত এই মাংসখিনি দিছিল। But it would not cook. কিন্তু সেই মঙ কি হোৱা নাছিল সিজা নাছিল এট লাষ্ট অডিন ছেড আৰু তেতিয়া অডিনে কৈছিল যে দেয়াৰ ইজ চাম এভিল পাৱাৰ হিয়াৰ উইচ উইচেছ আজ হাৰ্ম ইয়াত কিবা এটা এভিল পাৱাৰ মানে বেয়া আত্মা আছে বা বেয়া শক্তি আছে যিটো শক্তিয়ে আমাক ক্ষতি কৰিবলৈ চাই আছে লকি লুকড এৰাউণ্ড এণ্ড নিয়াৰ বাই হি চ এন ইগল ছিটিং অন এ ৰক আৰু লকিয়ে যেতিয়া তাৰ চাৰিওফালে চালে তেতিয়া দেখা পালে যে এজনী ঈগল চৰাই ক'ত বহি আছিল শিলৰ ওপৰত বহি আছিল ষ্টেয়াৰিং এট দেম আৰু তেওঁলোকৰ ফালে একেৰাহে চাই আছিল পাৰহেপছ ইট ইজ চাম এভিল স্পিৰিট ডেট হেজ টেকেন দ্য শ্বেপ অফ এ বাৰ্ড ছেড লকি তেতিয়া লকিয়ে কৈছিল যে বোধহয় এটা এভিল স্পিৰিট মানে এটা বেয়া আত্মাই সেই ঈগলটোৰ আকৃতি লৈ আছে